সময়ত খোৱাপানীৰ পথটো কাঁইটেৰে ভৰি আছিল। আজি 39 লাখতকৈও অধিক পানীৰ নলৰ সংযোগ আছে। এসময়ত অসমত ব্যয়বহুল চিকিৎসাৰ খৰচেও গহনা আৰু মাটি বিক্ৰী কৰিবলৈ বাধ্য কৰাইছিল। আজি অসমত 1,62,00,000তকৈও অধিক আয়ুষ্মান কাৰ্ডে সেই ছবি সলনি কৰি দিছে। এসময়ত ঋণদাতাসকলৰ কবলত পৰি অন্নদাতাসকলৰ শান্তি নোহোৱা হৈছিল। আচলতে মোৰ নামটো হিমাদ্ৰী ৰয়, এইটো দেউতাই ৰখা নাম, এইটো কনফিউশ্যন সদায় হয়, এইটো কোনো ডাঙৰ কথা নহয়। তো ইয়াতে উপস্থিত হ'বলৈকে মই মোৰ শ্ৰদ্ধা ৰাখিছোঁ আৰু মই দুআষাৰ ক'ব বিচাৰিছোঁ যে যেতিয়া ক'ভিড হৈ গ'ল, ক'ভিডৰ টাইমত আমাৰ অৰ্থনীতি একদম ভাঙি গৈছিল। তো আমাৰ আমিও একদম জুৰুলা হৈ পৰিছিলোঁ, কিবা কৰাৰ এটা শক্তি নাছিলে। তেতিয়াই আমাৰ সকলোকে মোৰ প্ৰণাম গ্ৰহণ কৰিলোঁ। সেই কাৰণে আমি বহুত উপকৃত হৈছোঁ, যেনেকৈ আমাৰ অৰুণোদয় আঁচনি দিছে, তাৰপিছত ৰেচন কাৰ্ড দিছে, ধন জন যোজনা দিছে, আৱাস যোজনা দিছে। আমি সকলোৱে থিয় হৈ এই পঞ্চ সংকল্প গ্ৰহণ কৰিব আৰু পঞ্চ সংকল্পটি পাঠ কৰাব আমাৰ মাননীয় পাৰিষদ অজয় চক্ৰৱৰ্তীদেৱে। অজয় চক্ৰৱৰ্তী অমৃতকাল পঁচিশটা বছর জোড়া, কিন্তু আমি আমার লক্ষ্যে উপনীত হবলৈ এগিয়ে